हेलो ভিউয়ার্স মই জিয়াউর রহমান আপোনালোকে চাই আছে আসাম এগ্রো ইউটিউব চ্যানেল ভিউয়ার্স আজি আপোনালোকক দেখাম লোকেল মুরগির পোৱালি তো লোকেল মুরগির পোৱালি 500 পোৱালি মই বুডিং কৰি আছো এইবিলাক পোৱালি তো এইবিলাক পোৱালিৰ আজি বয়স হল 2 দিন তো 2 দিন বয়সীয়া বা 1 দিন বয়সীয়া পোৱালি বুডিং কৰি আছো তো বুডিং কৰোতে ফার্স্ট টাইমত আমাৰ এনেকুৱা প্লেন শীট লাগে আপোনালোকে চাই আছে চাৰিওফালে যে এটা মানে রাউন্ড বনাইছো এনেকুৱা এটা রাউন্ড লাগে এতিয়া রাউন্ডটো আমি প্লেন সিটি দি বনাব পাৰো কাৰ্টুনে দি বনাব পাৰো তাৰ পিছত আমি মাজতে বস্তা পাৰি দিও বস্তা পাৰি দিয়াৰ পিছত আমাৰ এই নিউজ গেজেট পেপাৰ যিবিলাক আছে নিউজ পেপাৰ হেবিলাক আমি পাৰি দিছো তাৰ পিছত ইয়াতে আমি দানা বিলাক সিটাই দিও এনেকে মানে সিটাই দিলে কি মানে সৰু বাচ্চা যেহেতু 2 দিন বয়সীয়া তো ইয়াতে গম না পায় যদি পাত্ৰত খাদ্যটা দিও গম না পায় কিন্তু খাদ্য যদি দিও তো সেই কাৰণে আমি খাদ্য সব সিটাই দিও মানে সিটাই দিলে সবে মানে উচৰত পায় এটা এটা লাহে লাহে খোৱা হিকে আৰু যেহেতু বৰ্তমান গৰমৰ দিনত হয়তো সৰু বাচ্চা যেহেতু সৰু বাচ্চাৰ ক্ষেত্ৰত কিন্তু লাইটৰ দৰকাৰ বা উমৰ দৰকাৰ তো উমৰ ক্ষেত্ৰত উমনি দিয়াৰ ক্ষেত্ৰত আমি লাইট দিছো ৰাতি হলে লাইট দিও আৰু বৰ্তমান যেহেতু গৰম দুপৰীয়া হৈছে তো দুপৰীয়া ভাগত কিন্তু ইমান মানে লাইটৰ দৰকাৰ নাই আমি লাইট অফ কৰি ৰাখিছো এটা লাইট দিছো যেহেতু গৰমৰ দিন এতিয়া যদি গৰমৰ দিনত বৰষুণ আহিলে কিন্তু লাইট অলপ বঢ়াই দিব লাগিব হয়তো দুটা দিব লাগিব এক ভিউয়ার্স আমি সৰু বাচ্চাৰ ক্ষেত্ৰত এই পানীৰ পাত্ৰ দিছো 500 পোৱালি আছে পানী এইবিলাক সৰু হাফ কিলোৰ যিবিলাক পানী পাত্ৰ পোৱা যায় সেইবিলাক দিছো এইবিলাক চাওক আধা লিটাৰ পানী দিয়া যায় এতে ফার্স্ট টাইমত আমি নরমাল পানীটো দিছো আৰু আজিৰ পৰা অলপ এন্টিবায়োটিক ঔষধ বা হাগাৰ ঔষধ এইবিলাক দি আছো মানে সৰু বাচ্চাৰ ক্ষেত্ৰত এটা প্ৰবলেম হয় পায়খানাৰ প্ৰবলেম হয় যাতে পায়খানাৰ প্ৰবলেম নহয় তাৰ কাৰণে পায়খানাৰ কাৰণে ঔষধ দিছো দাৰক দিছো আৰু বৰ্তমান এই গেজেট পেপাৰ বিলাক যেতিয়া এই পেপাৰ যিবিলাক দিছো পেপাৰ বিলাক অলপ লেত্ৰা হৈ আহিছে তো আৰু অলপ লেত্ৰা হলে মানে প্ৰত্যেক দিন একবাৰকে এই গেজেট পেপাৰ বিলাক হলাই দিও মানে পেলাই দি নতুনকে আকৌ পাৰি দিও গেজেট পেপাৰ বিলাক আৰু এনেকে মোটামুটি ধৰক যেহেতু বৰ্তমান গৰমৰ দিন তো গৰমৰ দিন হিচাপে আমি মোটামুটি ধৰক 10 দিন মান এনেকে ৰাখিলে বা এক সপ্তাহ ৰাখিলেও হৈ যাব যেহেতু গৰমৰ ওপৰত ডিপেন্ড কৰে তো গৰম বেছি এনেকে ৰাখিলে হৈ যায় আৰু কিন্তু ঠাণ্ডাৰ দিনত কিন্তু ধৰক ভালপো বেছি দিবা লাগিব লাইটও বেছি দিবা লাগিব আৰু গৰম বেছিৰ কাৰণে কিন্তু আমি লাইট দিয়া নাই ইমান কিন্তু বৰষুণ আহিলে লাইট বঢ়াই দিব লাগিব আৰু খোৱাটো ফাৰ্ষ্টত 3-4 দিন মানে অলপ সিটাই দিব লাগিব এতে ধৰক এতে সিটাই দি ৰাখবা লাগিব কিন্তু তাৰ পিছৰ পৰা 3-4 দিন পিছত খোৱা হিকি গলে তাৰ পিছত কিন্তু আমি পাত্ৰত দিব পাৰি তো দৰ্শক বন্ধু আজিৰ ভিডিও এখিনিতে সমাপ্ত কৰো ভিডিও চাই ভাল লাগিলে ভিডিওটো লাইক কৰিবা আৰু মোৰ চেনেলত নতুনকৈ ভিডিও চাই থাকিলে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিব ধন্যবাদ ভিউয়ার্স